কৃষ্ণ আজি সভাৰ সঞ্চালক প্ৰভু তথা বিচাৰক মণ্ডলী আৰু বাপ আই সমস্ত, আজি মই আপোনালোকৰ মাজত এটা কবিতা আবৃত্তি কৰিবলৈ লৈছোঁ। কবিতাটিৰ নাম পৃথিৱী, কবি বিনন্দ চন্দ্ৰ বৰুৱা। এই যে পৃথিৱীখনি সৌন্দৰ্যৰ লীলাভূমি, গছে পাতে ফুলে ফুলে ৰমক জমক, নদ নদী সৰোবৰ গিৰি গুহা মনোহৰ, যেনি চাওঁ তেনি লাগে চকুত চমক। গাঁও ভুঁই ঘৰ বাৰী দেশ জোদা শাৰী শাৰী, শুভি আছে ধৰণীৰ বহল বুকুত। মাজে মাজে মন্দিৰৰ ওখ চূড়া গৌৰৱৰ, দেখি যেন নৃপতিৰ মূৰৰ মুকুট। কুটিৰ কাৰেংঘৰ তাৰো নানা তৰহৰ, সৰোবৰ অনুসৰি কৰিছে নিৰ্মাণ। নৰ নাৰী গিৰি নদী গছ লতা পশু পক্ষী, পৃথিৱীৰ কোনো কাৰো নহয় সমান। জুই মাটি জলবায়ু সবাৰে যোগাই আয়ু, শস্যপূৰ্ণ ধৰণীত নদন বদন। প্ৰাণদতা জোনবেলি নীল আকাশত খেলি, কালচকৰি টানে মাথো জীৱন মৰণ। এনেই সুন্দৰ ধৰা বিধাতাই নিজেই গঢ়া, মানুহে তাতে আৰু জেউতি চৰাই। আলি পদূলিৰে ভৰা নগৰৰ ৰূপ চৰা, নিজেই নিজৰ ৰূপ কৰিছে বৰাই। কৃষ্ণ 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 হৰি হৰাম জ্ঞানময় বৰুৱালৈ আমি শুভাশীষ আগবঢ়ালোঁ।